नमस्कार ये मुहूर्त आपलोक साइस साहित्य टेक्नोलॉजी यूट्यूब चेनेल ये चेनेल राज्य खबर कई गुतवपूर्ण खबर आपको आगे जीकटा खबर आपलोलें जन अत्यंत दरकारी और ये खबरक उपस्थापन कर आगते आपलोलें चेनेल नतुनक चेनेल प्लीज सबसक्राइब कर भिडिओ लाइक कर उत्साहित कर आज सदा प्रथम यह मुहूर्त सकोक डांगर खबर दिन मुक्ति क्यों आज घोषणा करवशेष एसओपी ओमिक्रण राज्य सरकार बलबৎ কৰিব নতুন নীতি নিৰ্দেশনা এই মুহূৰ্তত সমগ্র ডাঙৰ খবৰটো আহি পৰিছে কিয়নো অবহেষত অসমতো ঘোষণা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এসওপি আৰু যি অমিক্ৰণৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ বাবে এই কঠোৰ নিৰ্দেশনা আৰু আজিৰ পৰা কি কি বন্ধ হৈ পৰিব কিয়নো ক্ৰমাত অমিক্ৰণে লৈছে ভয়ংকৰ ৰূপ আৰু অমিক্ৰণক লৈ ৰাজ্যত বলবৎ নতুন নীতি নিৰ্দেশনা এই মুহূৰ্তত এটা ডাঙৰ খবৰ আৰু অমিক্ৰণক লৈ বিহত ঘোষণা কৰিছে এই মুহূৰ্তত অবহেষত ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অমিক্ৰণৰ ভাইৰাসক লৈ কেনে আজি অমিক্ৰণৰ সন্দৰ্ভত নীতি নিৰ্দেশনা ঘোষণা কৰিব স্বাস্থ্যমন্ত্ৰীয়ে আৰু 31 ডিসেম্বৰ আৰু 1 জানুৱাৰী নাথাকিব কিন্তু বাধ্যকতা কিন্তু এই দুটা দিনৰ বাহিৰে সম্পূৰ্ণ অসমত স্তব্ধ বন্ধ কৰি দিব সকলো এই কথা স্পষ্ট আজি ঘোষণা কৰি আৰু 31 ডিসেম্বৰ আৰু কৰাৰ দিন দেখনা দিয়া হৈ ঘোষণা কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আৰু অমিক্ৰণক লৈ সজাগ হৈ থাকিব লাগিব বুলি এই মুহূৰ্তত কঠোৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিয়নো এই মুহূৰ্তত দেখে অমিক্ৰণক আক্ৰমণত এটা ডাঙৰ খবৰ দেশত বাঢ়িছে অমিক্ৰণৰ সংখ্যা আক্ৰমণৰ সংখ্যা আৰু এই আক্ৰান্তৰ সংখ্যা ইতিমধ্যে বৃদ্ধি পাই গৈ আছে আৰু কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে নতুন তথ্য অনুসৰি ভাৰতৰ অমিক্ৰণৰ সংখ্যা 415লৈ বৃদ্ধি পাইছে এটা ডাঙৰ খবৰ আহি পৰিছে এটা ব্ৰেকিং নিউজ লগতে কৈছে ভাৰতৰ আটাইতকৈ তেলেংগানাৰ 38 লোক আক্ৰান্ত হৈছে এই ভাইৰাছত তাৰপিছতে এই মুহূৰ্তত কঠোৰ নিৰ্দেশনা আহি পৰিছে আৰু 415লৈ বৃদ্ধি পোৱাৰ পাছতেই ইতিমধ্যে ৰাজ্যত ঘোষণা কৰা হৈছে নৈশ সান্ধ্য আইন আৰু এতিয়াৰ পৰা কোনো লোকে ৰাতি বাহিৰত ওলাব নোৱাৰিব গাড়ী চলাচল বন্ধ দোকান বজাৰ সকলো বন্ধ ঘোষণা আজিৰ দিনটোৰ পাছত আজি সন্ধিয়াৰ আন ৰাই খবৰ কিয়নো এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জ্বলালে পত্তলিকা আটক ছাত্ৰ নেতা এটা হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে এক বৃহৎ ডাঙৰ খবৰ ৰাজ্য চৰকাৰে ৰাজ্যখনৰ 8 জিলাত 23 ডিচেম্বৰ পাতিছিল নিয়োগ মেলা অসম চৰকাৰ নিয়োগ মেলাত শিক্ষিত যুৱক যুৱতী কৰ্ম সংস্থাপনৰ বাবে নিয়োগ মেলা পাতিছিল কিন্তু এই নিয়োগ মেলাত প্ৰতাৰণা আৰু প্ৰহসনত পৰিণত হোৱা দেখা গৈছিল নিয়োগ মেলালৈ বহু আশা আৰু সপোন বান্ধি অহা শিক্ষিত যুৱক যুৱতী বায়ুতা আৰু নথিপত্ৰ সংগ্ৰহ কৰি সেইবোৰ মাটিত পেলাই থোৱাত ক্ষুব্ধ হৈ পৰিছিল দূৰ দূৰণিৰ পৰা অহা চাকৰি প্ৰত্যাশী শিক্ষিত যুৱক যুৱতীসকল আৰু শিক্ষিত যুৱক যুৱতীসকল প্ৰতাৰণা কৰাৰ অভিযোগত আজি মই ইতিমধ্যে মন্দিয়াত বৰপেটা জিলা ছাত্ৰ মুক্তি সদস্যসকলে মুখ্যমন্ত্ৰীৰ পুতলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে ৰাজপথত আৰু প্ৰতিবাদী কাৰ্যসূচী এই জ্বলাই দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা আৰু এই উত্তপ্ত পৰিস্থিতিৰ পাছতেই ছাত্ৰমুক্তিৰ সদস্য অসম চৰকাৰ হাই হেপ বিজেপি চৰকাৰৰ মুদ্ৰাবাদী হিমন্ত বিশ্ব শৰ্মাৰ মুদ্ৰাবাদ আদি ধ্বনিদি পৰিৱেশ উত্তাল কৰি তুলিছে এই মুহূৰ্তৰ হাহাকাৰ পৰিৱেশ আৰু এই কাৰ্যসূচীত ছাত্ৰমুক্তিৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক আৰু সকলো আছিল কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে আঞ্চলিক সভাপতি জাবিদুল ইছলামক পৰিবাৰস্থলীৰ পৰা মন্দিৰ আৰক্ষী আটক কৰিবলৈ নি মন্দিৰ আৰক্ষী চকীলৈ লৈ গৈছে আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ কিয়নো এই মুহূৰ্তত পুনৰ বৃহৎ ডাঙৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে বিগ 21 দুৰ্ঘটনাগ্ৰস্ত হৈছে এই মুহূৰ্তত DNOP এলেকাত দুৰ্ঘটনা হৈছে আৰু মৃত্যু হৈছে পাইলটৰ এটা বৃহৎ ডাঙৰ খবৰ সন্ধিয়া জেছলেমৰ বায়ুসেনাৰ মিগ 21 দুৰ্ঘটনাগ্ৰস্ত হয় আৰু ঘটনাটো ছেম আৰক্ষীৰ থানাৰ অঞ্চলৰ বিটা গাঁৱত সংঘটিত হৈছিল বুলি খবৰ আহি পৰিছে সূত্ৰই কৈছে যে বিমানখন গেটা ওৱান ৰিডিং চেণ্টাৰ সুদৰশাৰীৰ ওচৰৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাটোত পাইলটৰ মৃত্যু থিতাতে ঘটিছে বুলি খবৰ আহি পৰিছে আৰু জিলা উপায়ুক্ত অশ্ৰীশ মোদীকে ধৰি প্ৰশাসন আৰক্ষী আৰু অসামৰিক প্ৰতিৰক্ষা দল ঘটনাস্থলীলৈ ৰাওনা হৈছে আৰু বিদাগাঁও ছেম চেণ্ডু 2 ইঞ্চৰ পৰা প্ৰায় 16 কিলোমিটাৰ দূৰত এই ঘটনা সংঘটিত হয় সূত্ৰ অনুসৰি যুঁজাৰু বিমানখনৰ যি ঠাইত পৰিছে সেই ঠাইখন পাক সীমান্তৰ ওচৰত তথ্য অনুসৰি অঞ্চলটোৰ সুৰাচৰী মৰুভূমি ৰাষ্ট্ৰীয় উদ্যান আছে আৰু এই অঞ্চলত অসামৰিক নিয়ন্ত্ৰণ আছে সেয়ে কাকো তালৈ যাবলৈ দিয়া নোহোৱা নাই বিমানখন প্ৰায় 8:30 দুৰ্ঘটনাগ্ৰস্ত হয় বিমানখনৰ পৰা ইয়াৰ নিয়মীয়া উৰণত আছে দুৰ্ঘটনা জেছলেমৰ পৰা প্ৰায় 70 কিলোমিটাৰ দূৰত্বত হৈছে আজি সন্ধিয়াৰ পাছত আন এটাই খবৰ এইবাৰ 31 ডিচেম্বৰ উদযাপন কি কি বাধ্যবাধকতা আৰু জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত দেশত বাঢ়িছে অমিক্ৰণৰ সংখ্যা আৰু সকলোৱে প্ৰশ্ন যে এইবাৰ 31 ডিচেম্বৰ 1 জানুৱাৰী বন্ধ ঘোষণা কৰিব নেকি চৰকাৰে কোনো প্ৰতিদিনে আক্ৰান্তৰ
সংখ্যায় বহু লোক এই পর্যন্ত দেশত অমিক্রণে আক্রান্ত লোকের সংখ্যা 400 ঘৰ স্পর্শ করেছে। এতিয়ালৈ করোনার নতুন ভেরিয়েন্টের আক্রান্ত লোক ধরা পড়া নাই যদিও রাজ্যবাসীক হাই এলার্ট জারি করেছে হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী আগন্তক 31 ডিসেম্বর আর 1 জানুয়ারি উদযাপন উপর মন্তব্য করেছে। মুখ্যমন্ত্রী শর্মায় কয় যে 31 ডিসেম্বর আর 1 জানুয়ারি নাই কোনো বাধ্যবাধকতা। কোভিড সম্পর্কীয় আইন নির্দেশনার জারি আজি স্বাস্থ্যমন্ত্রী অবগত করব অমিক্রণক লো সতর্ক হওয়া উচিত। আর ইফালে রাজ্য চক্রের সঞ্চালক সমূহের শীঘ্রে লহরার বেদগতিলে স্থানান্তর হব বলে জান দিয়ে মুখ্যমন্ত্রী। আর এই সন্দর্ভত শর্মায় কয় যে স্থানান্তরের 500 কোটি টাকা আবর্তন করা হয়েছে। নিবিড়ার কাজ আরম্ভ করা হয়েছে, 5 মাহের ভিতর এই কাম আরম্ভ হব। জনসাধারণে বাসর ভাড়া ভরি ঘুরি ফুড়ব না লাগে আর তার একটা স্থানতে থাকিব সকল সঞ্চাল কাল। আজি সন্ধিয়ার প্রথমটো এই মুহূর্তে একটা ডাঙর ব্রেকিং নিউজ একটা মুক্তি হয়েছে, একটা ভয়ঙ্কর খবর। কেন এই মুহূর্তে আকৌ করোনার আক্রান্ত হয়েছে আর 113 জন লোক, তারপরে ইতিমধ্যে মৃত্যু মুখত পড়েছে। একটা বৃহৎ ডাঙর ব্রেকিং নিউজ আই পড়েছে, কেন পুনের কালরূপ ধারণ করেছে করোনা ভাইরাসে। আর কৈছে যে এতিয়া আঁতরা নাই করোনার আতঙ্ক, দেশত এতিয়া অমিক্রণ ভেরিয়েন্টর ট্রাক চলিছে। কিন্তু এই মুহূর্তে 358 জনলে বৃদ্ধি পাইছে অমিক্রণের আক্রান্তর সংখ্যা। অমিক্রণের বিরুদ্ধে সতর্কতা অবলম্বন করার রাজ্য সরকার সমূহ ইতিমধ্যে নির্দেশনা জারি করেছে কেন্দ্রে। ইয়ার মাজতে বৃহস্পতিবার ইতিমধ্যে দিনট 113 জন লোক আক্রান্ত হয়েছে করোনা ভাইরাস। আর বৃহস্পতিবার দিনট রাজ্য 3,538,572 জন লোকের আক্রান্ত হয়েছে এই ভাইরাস। আর ইয়ার ভিতরতে 113 গৰাকী লোকের দেহত ধরা পড়ে করোনার পজিটিভ। আর ইয়ার ভিতর 54 জন লোক কামরূপ মেট্রো জেলার। ইফালে এই দিনট করোনার ভাইরাস আক্রান্ত হয়ে 1 জন লোকের মৃত্যু হয়। আর আনহাতে রাজ্য আরোগ্য হার 98.66% হয়েছেগৈ। একটা বৃহৎ ডাঙর খবর আই পড়েছে, কেন পুনের কালরূপ ধারণ করেছে করোনা ভাইরাসে। আর সন্ধ্যার পাশের খবরে হয়েছে যে দেশত অমিক্রণের ট্রাক সৃষ্টি করার পিছনে অবশেষত বলবৎ করা হয়েছে হাইন্দ আইন। এই মুহূর্তে সকলকে ডাঙর ব্রেকিং নিউজ তো আই পড়েছে, কেন দেশজুড়ে এটি আতঙ্কর সৃষ্টি করেছে করোনার নতুন ভেরিয়েন্ট অমিক্রণে। প্রতিদিনে বাড়িছে আক্রান্ত লোকের সংখ্যা, ভারতত ক্রমাৎ বাড়ি ধরেছে আক্রান্ত লোকের সংখ্যা। আর ইতিমধ্যে বৃহস্পতিবার দেশত 200 ঘর অতিক্রম করার পাছতেই পুনের 358 গৰাকী বৃদ্ধি পাইছে অমিক্রণ। আর শেহতিয়া পরিস্থিতি পরিলক্ষ্য রাখি ইতিমধ্যে সরকারে এটিপর রাজ্য বলবৎ করবর সিদ্ধান্ত গ্রহণ করেছে হাইন্দ আইন। আর শনিবারপর রাজ্য অর্থাৎ কালেরপরা হাইন্দ আইন বলবৎ হয়ে পড়ব। আর কি নীতি নিয়ম নির্ধারণ করা হল এই মুহূর্তে, কেন কালের সম্পূর্ণ হাইন্দ আইন জারি করেছে এই মুহূর্তে একটা ভয়ানক খবর। আর সুবুরিয়া রাজ্য উত্তর প্রদেশত নিশা 11 বজাৰ পুয়া 5 বজালেকে হাইন্দ আইন জারি ঘোষণা করা হয়েছে। বিয়া বা আন অনুষ্ঠানের সর্বাধিক 200 জনে উপস্থিত থাকিব পারিব। বিদেশের রাজ্য উপস্থিত হওয়া সকল বাধ্যতামূলক RT-PCR টেস্ট, এই কথা ইতিমধ্যে ঘোষণা করেছে এক বৃহৎ ডাঙর খবর আহি পড়েছে। আর কালেরপরা সম্পূর্ণরূপে স্তব্ধ হয়ে পড়ব নিশা, কেন হাইন্দ আইন জারি করা হয়েছে কালেরপরা অমিক্রণের ঘটনাক লই। আর মাত্র সকল